Borola Kai, co-powered by Anmol Dreamlight. Taste itna bhai, koi ruk na paaye. Sahajog korise Amul, the taste of India. We will soap, ab samjhota nahi. Hit fix, kono mein lagega, to ek bhi machhar nahi bachega. Khate hi gone bauli, Nestle Mans, aru Junior Horlicks. Pride East Entertainment's presence. তুমি তামানে পানীত পৰি কক বকা আছা আৰু মামা আমি খেকটা হিচাপে খাব ধৰিছা হা আপোনাৰ পাঢ়া বেমাৰটো ভাল কৰি দিম বুলি কলি মনত তো হাহক পামে হকিয়নি সৰ্তত নিমহকন বেছি হল নেকি আমাৰ এওঁ তামানে আলোহী লগত ব্যস্ত হা মোৰ আই কুৰমা আইলি তো ব্যস্ত হবাই লাগিব ও ভাই তেনেকে সাবলৈ গলে তুমিও তো আমাৰ আলোহী তোমাৰ লগত ব্যস্ত থাকিব লাগিব হেৰা তোমাৰ মুটো যে গোল খাতাং জি কোৱা কৈ থাকা আজি তোমাৰ কোনো কথাই মোক সেন্টিমেন্টেল কৰিব নোৱাৰে ইয়াতে বহি মই হাফ এটা চিঙিত হৈ যাম সেইটো ফাইন নহ'ব একদম নহ'ব অ' বাবা ধেমালি কৰা এৰ তোৰ বিয়াখনক লৈ ধেমালি কৰা সময় কাহানিবাই পাৰ হৈ গৈছে এবাৰ নিজৰ বয়সটোৰ কথাও ভাবিবি বুঢ়া মাৰ বাপেহালৰ মনৰ বেদনাখিনি এবাৰ বুজিবি তুমি সঁচাকৈ খালা ন এনেই মানে তোমাৰ কথা ক'ব নোৱাৰিহে তুমি দুটোপাল জিভাত পেলাই দিয়া বিন্দাস বিন্দাস তুমি রাজা তাৰমানে যোৱাকালি ৰাতি কি নাহিলে নাহিল আহিলেনো এজনে চিন্তা কৰি থাকেনে চিন্তা একো কৰা নাই মই দোস্তিৰ ঘৰত থাকা বুলি গম পাইছো ক'ত আছিলে হেডমাষ্টৰ ঘৰত হে মামা ঐ ফোন কৰিছিলে নেকি বাৰটামান বজাত ৰাতি ফোন কৰি হেডমাষ্টৰে কৈছিল তাতে থাকা বুলি তোমাৰ লগত চাগে কিবা কাজিয়া কৰি গৈছিলে নাই হে মামা কাজিয়া চাজে একো লগা নাই তেতিয়াহ'লে ৰাতি অহা নাছিল কিয় হ নিচা বেছি হ'ল হে হৰি কৃষ্ণ কৃষ্ণ প্ৰভু কি নিচাও কৰে নেকি এ ৰাম গমে পোৱা নাছিলো সুখনা পাইনা অ ডবি ধেৰছিল সুখনা বিধে ৰলো পাইনা বিধ নল্লো শুকান আৰু পনীয়া দুইবিধ ঐ বুজা নাই শুকনা মানে ভাং আৰু পাইনা মানে মদ মদে ভাঙে দুইবিধ খাই তাৰ মোৰ পাতল নহয় কাৰ মোৰ পাতল হ'ব হলিও এটা কথা কিন্তু মামা এগলাখন খাই মোৰ পাগলা হোৱা নাই মোৰ পাগলা হৈছে এই মাথাটোত খুন্দা খাইহে জানেনে মামা ইটা যদি মামা এটা ভাল ডাক্তৰক দেখাব পাৰোঁ ভাল হ'ব হয় না মামী কিন্তু এটা কথা শুকান পনীয়া দুইবিধ এৰিব লাগিব অঁ হেৰা এফালে ৰাতি কিয় অহা নাছিল হে মই তোমাক কৈছো নহয় এফালে মই হে সুধিছো আপোনাক মনে মনে থাকাহে কথা নক'বা মই তোমাক মাতিছো নে নাই সাংসাৰিক মানুহ এজন ৰাতিটো বাহিৰত থকাটো একো ভাল কথা নহয় দুখ কৰিলে ইমান দমত কথা ক'ব নালাগে যা কি কথা কয় শুনি আগে এৰা কথা লিমিটত ক'বা নহ'লে অপমান পাব লাগিব পালে পাও হওক কথা মই কমেই এই আপনার মই এটা একো কথাই নুনু কক কালি ৰাতি কিয় নাহিল কিবা যি সুধি আছো আপুনি শুনছি না এ শুনি আছো হে তুমি কীৰ্তন কৰি যোৱা মই শ্ৰৱণ কৰি আছো কাণৰ প্ৰব্লেম নাই নহয় তেতিয়াহ'লে উত্তৰ দিবা নৰে এতিয়া অকণমান আগত দেখোন তুমি একলা হে মই এতিয়া আপোনাৰ কোনো কথা নুশুনো কাৰণে মই মনে মনে আছো চব কথাতে বিজাল ধৰি নাথাকিব কওক ইতা কালি ৰাতি কিয় নাহিল সঁচাটো ক'ম নে মিছাটো ক'ম বিজাল নধৰ বদক মোৰ গোটেই জুই উঠি আছে কালি কিয় নাহিল সেইটো কওক দোস্তিৰ ঘৰত থাকিলো সেইটো তেখেতে মোক ফোন কৰি কৈছিল মই তাত কিয় থাকিবলগীয়া হ'ল সেইটো কৈছে না কোৱা নাই গলক লগি খাই হ বেহুচ হৈ যোৱা বুলি কৈছিল সেইটোৱে সেইটোৱে সঁচা কথা ঘৰততো সদায় আপুনি দুই গিলাচ মাৰে মইতো আপোনাক সেই দুই গিলাচ মাৰবাক লগি পাৰ্মিশ্যন দিছো ইটা আপুনি এক গলক লগি খাই কিয় হে সেইটোৱেতো মেইন প্ৰশ্ন কি আগৰকণ বেকাৰ টাইম খৰচ হ'লহে কি হ'ল মানে মোৰ দোষটো বেছি হ'ল মই বেহুচ হ'লোঁ আৰু দোষ্টি ঘৰত শুই থাকিলোঁ এইখিনিলৈকে তুমি জানা
এতিয়া তুমি বেকাৰ ৰিপিট কিয় কৰি আছা বাৰু? এতিয়া তুমি মোক সুধিছা মই কিয় বেহুচাৰ খেলো, হয়নে? তাকেতো সুধি আছো হে, আপুনি হিচাপৰ বাহিৰত কিয় গেল? ঘৰত যেতিয়া বেহিচাপ কথাবোৰ হৈ থাকিব তেতিয়া মোৰো হিচাপবিলাক বেহিচাপ হৈ যাব। মানে বুঢ়া বুঢ়ী ঠিকছে যাওঁ দিম বুলি খাই দিলোঁ। এইটো হয়, মই এটা পেক কমাই খাব লাগিছিল, খাই দিয়াৰ ফলত মই বেহুচ হ'লোঁ। এতিয়া বুঢ়া বুঢ়ী যাওঁটোৰ পৰা বাচি গ'ল আৰু সেইকাৰণে মই দোস্তিৰ ঘৰত থাকিবলগীয়া হ'ল। ঠিক আছে, ন' প্ৰব্লেম, আজি মই ঘৰতে খাম বুজিছা আৰু বুঢ়া বুঢ়ীক চাই ল'ম। খাবচোন কেনেকৈ খায়, আপুনি যদি আজি ইফালে মদ খায় মই সিফালে ফেনাইল খাম। জীৱনত কেতিয়াও নাপাহৰা, এদিন অকণমান সময়হে লগ পাইছিলে, সেইকণ সময়তে আপুনি মোক জীৱনত নাপাহৰো বুলি কৈ দিলে যে কেনেকে পাহৰিম কোৱা। সামান্য খং উঠিলে তুমি 3000 টকীয়া মোবাইল চূর্ণ বিচূর্ণ কৰি ভাঙি পেলোৱা, সেইটো কাম সবেই কৰিব নোৱাৰে নহয়। কলিজা লাগিব কলিজা, সেইফালৰ পৰা তুমি অসমৰ এগৰাকী বিশেষ ছোৱালী হ'বা। থেংক ইউ থেংক ইউ, ৱেলকাম। পিছে এটা কথা, কিন্তু সেইদিনা যে মই ফোনটো ভাঙিলোঁ সেইটোৱে মোৰ প্ৰথম ফোন নহয়, ইয়াৰ আগতো মই আৰু দুটা ফোন ভাঙিছোঁ, টোটেল মিলাই 3টা ফোন। বাহ, কি কোৱা, মোৰ কিন্তু বিশ্বাসেই হোৱা নাই। বিশ্বাস কৰক, তোমাৰ বয়ফ্ৰেণ্ডজনৰ ধৈৰ্য সহ্য গুণ মই মানিছোঁ দেই। ইমান দামী ফোন 3টা ভঙাৰ পিছতো তোমাৰ ৰিলেশ্যন কাট হোৱা নাই। যা কটা, এজনৰ 3টা ফোন ভঙা নাই নহয় মই। তেনেহ'লে 3জনৰ 3টা আকৌ কি? অঁ, এটা ফোন ভাঙিলোঁ মানে সেইজনৰ লগত মোক কাট অফ হ'ল। অ', এতিয়াহে বুজিলোঁ ছিষ্টেম। এটা কাম কৰিবাচোন, নেক্সট টাইম তুমি বয়ফ্ৰেণ্ডৰ লগত বুজাবুজি কৰি ল'বা আৰু তেখেতক তুমি কম দামী মোবাইল ল'বলৈ ক'বা। বাৰু, মোৰ জৰুৰী কাম এটা আছে, আহোঁ দেই। যাওক দিয়ক, ময়ো বিউটি পাৰ্লাৰ পৰা আহোঁ। নক'বা আৰু আইজনী, মানুহৰ যেতিয়া অশান্তি হয় এনেকুৱাই হয় আৰু। কি কৰিবা আৰু, অত বহা তত বহা, অত যোৱা তত যোৱা, মানে স্থিৰতাই নাথাকে বুজিছানে। মোৰ দুখোন হে নাই নোৱে, মোৰতো মস্ত অশান্তি হৈ থাকে, অ বহি থাকিব সোমাই নাপাওঁ, ককো যাবাও নোৱাৰো। তুমিতো কামত ব্যস্ত থাকা, আপনিও কিবা কামত ব্যস্ত হৈ থাকিব লাগিব, ও ঘৰত এনাই বহি থকা কাৰণে আপোনাৰ অশান্তি হৈছে। ঐ, এনেই ইয়াত থকা বুলি ক'ব নোৱাৰা, কামতে আছো মই। আপোনাক দেখোন কাম কৰা দেখাই নাপাওঁ হে, সিদিনা দেখোন আপোনাৰ লং পেণ্ট চাৰ্টযোৰ ওবু দেশত দায়ে ধুই দিছি। এইবোৰ কাম নহয়, এইকেইদিন মই বাবাৰ কাৰণে ছোৱালী বিচৰা কামত ব্যস্ত হৈ আছো। এ, এগলা ক'বাৰ কথা দক খুৰা, মানুহ আৰু চব কাম বাদ দি আপি বিচৰে না? নহ'লে যে বাবাৰ বিয়াখন নহয়গে, আৰু এটা কথা নহয়, ইয়াতচোন কৰিব লগা একো কামেই নাই। ও, আপুনি কামে বিচৰি পোৱা নাই, এটা কাম নকৰিকে খুৰা। কি কাম? দা কোদাল কাঁচি যি লাগে মই চব আনি দিওঁ, হাঙুৱাই গোটেই জংঘালগিলা হৈছেহে, এখন ঘৰতে থাকা বুলি জংঘালগিলা চাফা কৰি নেদেকে, ওৱা যিদিনা ঘৰৰ ভিতৰত খাপ খুমে ভৰিখনত পেইছে ধৰব, তেতিয়াহে গম পাব কি কোৱাহে। অ, আমাৰ হাতত একেবাৰে সময় নাই বুজিছ, আমাৰ যাবৰ হ'ল। এৰা, ইমান সোনকালে ক'লৈ যায়, আপোনালোকৰ বয়স নহৈছে কি? সিপুৰীলে যোৱা কথা কোৱা নাই অ, ইয়াৰ পৰা যোৱা কথা কৈছে। অ, মাকন খুইদেউ, আপুনি বোলে মোক মাতি থৈ আহিছিলে। অঁ অঁ, আহাম বলক। কইনাই নিজৰ মুখ দেখুৱাবলৈ আহি গ'ল, টোপনি অহাৰে ভাও ধৰোঁ বাপেকে। জানা কি।
আমি যাওঁগৈ বোলো কলৈ ঘৰলৈ ইহঁতৰ বৰ অশান্তি হৈছে আমি জানো শান্তি পাইছো আমি ইয়াত শান্তিত থাকিবলৈ অহা নাই নহয় এই বোৱাৰীজনী যিখিনি কষ্ট হৈছে দেখি বেয়াই লাগিছে বুইছা তাকে মহেশক ভাল ডাক্তৰজনক দেখুওৱাটো মামাক হিচাপে মোৰ দায়িত্ব আছে সি জানো এইবোৰ বুজি পাইছে আমিহে দায়িত্ব বুলি লৈছো সি কোনো পধ্যে ডাক্তৰৰ ওচৰলৈ নাযায় চাই থাকক ৰবাচোন বাৰু মই সুধি চাওঁ অ বোপাই বোপাই অ মহেশ অ গৈছো ৰব বোপাই এইফালে চাওঁ আহ কিবা ক'ব অ বোপাই এই ৰবাচোন মই কথা এষাৰ পাতি লওঁ আমাৰ হাতত একেবাৰে সময় নাই বুজিছ আমাৰ যাবৰ হ'ল এৰা ইমান সোনকালে ক'লৈ যায় আপোনালোকৰ বয়সনো হৈছে কি সিপুৰিলে যোৱা কথা কোৱা নাই অ ইয়াৰ পৰা যোৱা কথা কৈছে আৰু এশ বছৰ জীয়াই থাকিম নাই এশ বছৰ থাকে দুশ বছৰ থাকে থাকক মামাই নিজেহে ক'লে হাতৰ সময় নাই যাবৰ হ'ল মই ঘৰলৈ যোৱা কথাহে কৈছো এৰা এনেকৈ যাবলৈ নিদিম নহয় ভাত নাখাই নাই কমচে কম চাহ একাপটো খাই যাওক ৰ'ব মই মাতি দিছোঁ হেৰা হেৰা শুনিছানে দেখিলে আমি গ'লেহে সি ৰক্ষা পৰে যাম ৰ'বা আগতে তাক দেখুৱাই ভাল কৰি আনো কিন্তু তেতিয়াও এটা প্ৰব্লেম হ'ব নহয় কি কি ভাল পালে ধুন্দুল মামা কোন তাৰ মনত পৰি যাব আৰু তেতিয়া জানিবা সি আমাক ইয়াৰ পৰা যাবলৈ নিদিয়া হ'ব আৰু চকুৱে মাৰায়ে কিয় আবে এই বন্ধ ঘৰটোৰ ভিতৰত ঠুম ঠুমকে বহি আছা তুমি ঘৰত নাই তোমাক ৰখি আছিলো অ ৰবা তুমি মানুহটো ইমান দেৰি নাই কোক গৈছিলা অ মই একবাৰকে সব মাষ্টৰৰ তাতে গৈছিলো এ ৰূপম দাদাহঁতৰ ঘৰ অ বৌৰ পঢ়িল না বছৰে কি গেল না যাবা নল্লো সেই ধৰি একবাৰ মাত দিলো ঠিক মনত কৈছ যচোন যিষ্টখন লৈ আহ ক'ত আছে কিয় সেইদিনা যে দি গৈছিলো আ হাও অ দে বচোন ব য কেশৱ ছাৰৰ নামটো লেখাই নাছিলো ছাৰকো কম ৰূপম দাদাকো কম পাঁচশ টকাৰ কথা কম আকচকেতো দিব মুঠতে দৌৰপে দুইশ টকা আনিব লাগিব দে অলপ এই চান্দা তুলবা অ আমি দুয়োলে মালতী বহুতো তাকে গেলি যাম তাৰপে দিনো লগ লাগি আজি আয়োগৰ চান্দা তুলি শেষ কৰি খুইদেউ আপুনি বোলে মোক মাতি থৈ আহিছিলে অঁ অঁ আহাম বলো কইনাই নিজৰ মুখ দেখুৱাবলৈ আহি গ'ল টোপনি অহাৰে ভাও ধৰো বাপেকে আহাম আকন অঁ বাবা দেখোন ফুলেই বাবা বাবা অ মাকন আহা বহাচোন বাবা উঠিছ না নাই মাকন আহিছো কোন মাকন অ আপুনি তুমি বাবাই হবলা মাকনক আগৰে পৰা চিনি পাওঁ পৰহি দিনা অ মা পৰহি দিনা লগ পাইছিলো ন হয় দাদাই মোক সিদিনা বহুত সহায় কৰি দিছে আমাৰ ই তেনেকুৱাই
সকলো কামতে সকলোকে সহায় করে। তোমাক বা কি সহায় করেছিল? সেই অকণমানি মেমরি কার্ডটো বিচৰাত বহুত সহায় কৰি দিছে। ওৱাই, নহলেনো মই সেইটো বিচাৰি পালোহেঁতেন নে? এৰাম কৈছাহে নে আৰু? যোৱা সপ্তাহত আমাৰো সেই ৰেচন কাৰ্ডখন হেৰাইছিল নহয়। মোৰ একে কলিজা কপি গৈছিল, শেষত যেনিবা পালো। তোৰ ৰেচন কাৰ্ড আৰু ইয়াৰ মেমৰি কাৰ্ড দুয়োটাই বেলেগ বেলেগ বস্তু মা। এ কাৰ্ড একেই দে। কাৰ্ড শব্দটোহে একে, কাম বেলেগ বেলেগ, চাইজো বেলেগ বেলেগ। এটা কাম কৰ, আমাক কিবা চৰবত তৰবত খাবলৈ দে, যা। মাকন, তুমি বহা দেই, মই আহি আছো। পিছে এটা কথা অনামিকা, তোমাৰ নামটো যে মাকন মই গমেই পোৱা নাছিলো। আপোনাকো মই কবা বেলেগ মানুহ বুলিহে ভাবিছিলো। এই যিয়ে হওক, আপোনাৰ লগত কিন্তু ফ্ৰেণ্ডশ্বিপটো মোৰ বিয়াত জমিব। মামা মামি যাব। ৰক্ষা, গুড গুড গুড। বেগত কাপোৰ কানি ভৰলা। মই কলো ভাত খাই যাব দক। এইটো তোমাৰ ডিউটি, তাৰ পিছত কি হল সেইখিনি কোৱা। বয়ফ্ৰেণ্ড মই হ'ব নোৱাৰিম দেই। কি যে কদ্দা, মইনো বাৰু আপোনাক বয়ফ্ৰেণ্ড ভাবিম নে? মই প্ৰথম দিনা আপোনাক দেখোঁতে আপোনাৰ ল'ৰা ছোৱালী বহুত ডাঙৰ হ'ল বুলিয়েই ভাবিছিলোঁ। অঁ, মই কলেজ ইউনিভাৰ্চিটিলৈ গৈ আছে বুলিহে ভাবিছিলোঁ। অহা 4 ছেপ্টেম্বৰৰ পৰা উপভোগ কৰক আপোনাৰ প্ৰিয় চেনেল ৰঙত। কি হল কি হল কোৱা, আকৌ কি কবা লাগে? হে তেৰি, মামা মামীৰ লগত যে ৰুদ্ধদাৰ বৈঠকত বহিছিলা, কিবা ডিচিশ্যন হল নে? বহুত কথা। হে, কি নাযাব নেকি? বহুত সময় আলোচনাৰ মূৰত সিদ্ধান্ত হল মামা মামী যাব। ৰক্ষা, গুড গুড গুড। বেগত কাপোৰ কানি ভৰলা। অঁ, মই কলো ভাত খাই যাব দক। এইটো তোমাৰ ডিউটি, তাৰ পিছত কি হল সেইখিনি কোৱা। মামী কলা, চাহ একাপ একাপেই দিয়া, তাকে খাই যাওঁ। বঢ়িয়া বঢ়িয়া বঢ়িয়া। মামা মামী অলবা ধৰলাক। মই চাহ কৰিব গেলো, চাহ আনি দিলো। খালে নে নাই? খাই আছে। খাওক খাওক, যি খাই খাওক, মুঠতে প্ৰভু ইয়াৰ পৰা গ'লেই হ'ল আৰু। নাজৈ। হা, কি নাজৈ? কাপত হোহা মাৰি মোক কলাক, বোৱাৰী বহুত ভাবিলো, ডাক্তৰক নেদেখুৱাকৈ বোপাইক আমি নেযাওঁ, এয়া আমাৰ ডিউটি। এতিয়া কি কৰে কৰক? ইয়াত 10 বছৰ থাকিলেও এই অমুকাক যদি ডাক্তৰৰ ওচৰলৈ নিব পাৰে, মোৰ নামত কুকুৰ পুহিবা। সেইকাৰণে কৈছো আপোনাৰ লগত ফ্ৰেণ্ডশ্বিপ কৰি বিয়াত জমিব। মোৰ লগত ফ্ৰেণ্ডশ্বিপ কৰিবা? অবভিয়াছলি কৰিম, যদিহে আপোনাৰ কোনো আপত্তি নাথাকে। নাই, ফ্ৰেণ্ড হোৱাত মোৰ আপত্তি নাই, পিছে কি পিছে? বয়ফ্ৰেণ্ড মই হ'ব নোৱাৰিম দেই। কি যে কদ্দা, মইনো বাৰু আপোনাক বয়ফ্ৰেণ্ড ভাবিম নে? মই প্ৰথম দিনা আপোনাক দেখোঁতে আপোনাৰ ল'ৰা ছোৱালী বহুত ডাঙৰ হ'ল বুলিয়েই ভাবিছিলোঁ। অঁ, মই কলেজ ইউনিভাৰ্চিটিলৈ গৈ আছে বুলিহে ভাবিছিলোঁ। যা কটা, আজিহে গম পালো যে আপুনি আজিলৈকে বিয়াই পতা নাই। বৰলা কাই ঐ বৰলা কাই, বৰলা কাই, ছোৱালী দেখিলে পচন্দ লাগি যায়, পচন্দ লাগি যায়, বিয়া বিয়া বুলি বয়স দিলে ভাতি হুমৰ জৈ কপালত নাই।
বৰলা কাই আমাৰ বৰলা কাই অনির্বাণ যি কেতিয়াও নুনুমাই মোৰ হৃদয়তো তুমি জিকুৰা জুই জ্বলালা সি কেতিয়াও নুনুমাই মই আপোনাৰ লৰা দেউতা মই তোমাক কেতিয়া জন্ম দিলো হে জোনাকী কাৰে অহা 4 ছেপ্টেম্বৰৰ পৰা উপভোগ কৰক আপোনাৰ প্ৰিয় চেনেল ৰঙত।